150তকৈও অধিক বন্যপ্ৰাণীৰ মৃত্যুৰ পিছতো কাজিৰঙাত কমা নাই বান পৰিস্থিতি। ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি এতিয়াও জটিল অৱস্থাত। 7 দিন ধৰি হাইলেণ্ডত আশ্ৰয় লৈ আছে গড়কে ধৰি অন্যান্য জীৱ-জন্তু। উদ্যানখনৰ 60% এতিয়াও জলমগ্ন। শতিকাৰ তৃতীয়টো বানত কাজিৰঙাৰ জীৱ-জন্তুৰ আলৈ আথানি। কাজিৰঙাৰ বানত এইদৰেই পানীত ককবকাইছিল গজৰাজে। মৃত্যুমুখত পৰিছিল 11টাকৈ অসম গৌৰৱ এশিঙীয়া গড়। কাৰ্বি পাহাৰলৈ ঢাপলি মেলোতেই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছিল বহু জীৱ-জন্তুৰ। কিন্তু এতিয়াও কাজিৰঙাত সংকটমুক্ত নহয় জীৱ-জন্তু। এতিয়ালৈ মাত্ৰ কমিছে 4 ফুট পানী। কাজিৰঙাত নিৰ্মাণ কৰা 33টাকৈ হাইলেণ্ডত 7 দিনে আশ্ৰয় ল'বলগীয়া হৈছে বন্য জীৱ-জন্তুৱে। অসম গৌৰৱ এশিঙীয়া গড় আৰু গড়ৰ লগতে কেইবাটাও পোৱালীয়ে আশ্ৰয় লৈছে হাইলেণ্ডত। কিন্তু হাইলেণ্ডত আশ্ৰয় লোৱা জীৱ-জন্তুৱে এতিয়া ভুগিছে খাদ্য সংকটত। কাজিৰঙাত পূৰ্বতকৈ বাঢ়নি পানী কিছু কমিছে যদিও এতিয়াও হাইলেণ্ডতে আশ্ৰয় লৈ আছে বন্যপ্ৰাণীসমূহে। বন্যপ্ৰাণীসমূহক সুৰক্ষা দিয়াত দিনে নিশাই লাগি আছে বনকৰ্মী। पानी लेवल अराउंड 4 फुट के मैंने कमी से और जीव जंतुर मैंने टमार तो ड्राउनिंग केस बेले कमी तो कवर पाया सो इतने 92 केस टोटली हुई से और एबार हाईलैंडे आमक बालामान सपोर्ट करिसे तारे फल आमी आज एटु पाइसो हेतु कारणे एबार राइनो रिलेटेड मॉर्टालिटी मान डांगोर बानपानी हुइसे तथापि माने इमान माने मृत्यु हुआ নাই। এনেদৰে শতিকাৰ তৃতীয়টো বৃহৎ বানত এতিয়া আলৈ আথানি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱ-জন্তুৰ। খাদ্য সংকটত পৰিছে বন্যজীৱ। কাজিৰঙাৰ পৰা ৰঞ্জিত ৰজক, নিউজ লাইভ।